এই সাকাপ দিয়াসুন অফিস যাব লাগে অ দিয়াসু রব গেস নাই নেকি গেস নাই শুন হে ভগবান কি করু মই মানুহটো অফিসত যাব হৈছে মোক শক্তি দে ভগবান মই ইমান জলদি সাকে নেকি বনাই দিম হে ভগবান চোৱা মোক এইবাৰ তোমাক পছন্দ কৰিবই কাৰণ আমাৰ লগত আছে কেয়াৰ এণ্ড লাভলি কেয়াৰ এণ্ড লাভলি এটো কি বস্তু অ কেয়াৰ এণ্ড লাভলি যিটো কৈ হৈ যাবা তুমি 1 মিনিটত সোণৰ দৰে বগা আৰু দৰাই লৈ যাব তোমাক 2 মিনিটত ঘৰৰ পৰা তুমি আমাৰ ঘৰত কইনা চাব হে বৰ ভাল কাম কৰিছা মোৰ ভন্টি নিচিনা হাইলা কপেশ্বৰী তুমি জীৱনত বিচাৰি নাপাবা ৱাও বাইদেউ আপুনি সঁচাকৈ কৈছে ইমান ধুনীয়া সঁচাকৈ হাইলা কপেশ্বৰী এ মই লৈ যাওঁ নেকি আজি পিছে তুমি মুখত কি ব্যৱহাৰ কৰা মই ব্যৱহাৰ কৰোঁ কিয়াৰ এণ্ড লাভলি যিয়ে মোৰ চালখন কৰি ধৰে চুৰৰ নিচিনা বগা হাও আজি হাপাতে ৰাপিন দুখন দৰা চাবা অহা কথা আছিলে যাওঁ ৰ একবাৰ হাও বৰ্ণি তই দেখোন ইতাক লাগে অলাই নাই দৰা আহিব বাৰ হ'ল দেখোনে বাই দেখছন আমোৰ এই কলা ফাপৰে এখন চালখানি কিজানি মোক কইনা হবাই নেদব মোক কিজানি দৰা এইবাৰো পচন্দ নকৰিব হে বৈনী চিন্তা কিয় কৰছাই তই মোৰ লগত কি আছে জানা না এ কিয়াৰ এণ্ড লাভলি এইটো হৈল তই সোনকালে এইটো যদি হৈল তই 1 মিনিটতে চুনৰ দৰে বগা হৈ যাবি দৰাই তোক পচন্দই কৰিব কি কয় বাই সঁচাকে দে লগে লওঁ দে অলপমান অ তুমি এতে কইনা চাবা আহি বৰ ভাল কাম কৰছ হা আমাৰ ভণ্টিটোৰ নিচিনা থৌগা আপে এই পৃথিৱীখনত বিচিলিও নাপাবা ঠিকে কৈছে আপুনি এনে এন ছোৱালী মই পৃথিৱীখনত দেখা নাই হ'ব দিয়ক মই যাওঁ দিয়ক কোনো কথা নাই বাবু আমাৰ লগত আছে ডাগ এক্সেল যাৰ 10খন হাতৰ শক্তিয়ে আমাৰ কাপোৰৰ দাগ চাফা কৰে 2 মিনিটতে হয় মা হাও এ বাবুই কি কৰছিয়ে হাই চলি কি কৰছা হা খেলিছো খেলিছা মাইৰে কাপোৰ ধুই তত নাপায় আৰু তই এটা খেলি থাকিবি খেলি খেলি কাপোৰ মাহ লেতৰা কৰিবি মাইৰে কি মেচিন বুলি ভাবছা নেকি হা এ বাবুক কিয় গালি দি আছা ডাগ এক্সেল আছে নহয় কাপোৰখিনি ধুই দিবা কথা কৈছি নাছে কিয়া ডাগ এক্সেল আছে ডাগ এক্সেল থাকলিও এই দুখন হাতে দিয়া ধুবা লাগব কোন ডাগ এক্সেলৰ 10খন হাতে ধুবা নাহে এই দুখন হাতে দিয়া ইনকে মাছব লাগব নহলে কাপোৰ মুড়া চাফা হ'ব আই চলি ঘৰত যা এটা কাপোৰ লেতৰা কৰি থাকবা নাগে বৰ ডাগ এক্সেল মাইৰে ধুই দিবা নাহে এ ময়ে ধুবা লাগব গা ধুবি যা এটা আ মা মৰ কিবা
মাথাটো বিষে আছে গাটো বেয়া লাগি আছে জ্বর আৰু সর্দি হব নেকি জ্বর হব মাইৰে কথা কলি তো নুশুনায় কিমান বাৰ কৈছো বাহিৰত নাচবি বৰহুনত নিভিজবি বুলি মাইৰে কথা কলি বোকা হয় পাগলা হয় মাইৰে এনে ঘৰৰ কাম কৰি তত নাপাম ইতা আৰু তো জ্বৰৰ কথা কৈ কিনে ডক্তৰৰ খৰচ বাৰবা আইছে হা যাবি না আৰু পৰা একটু দি একদম মাৰি কিনে জ্বৰ বাহিৰ কৰি দিম তোৰ হনকালে যা আৰু পৰা হা মনু মনু হাও এ দূর হসাকে জ্বর উঠছে হ্যালো হ্যাঁ রি শুনছি না এ মুনু নহয় মস্ত জ্বর উঠছে আপনি সোনকালে ঘরত আহক ডক্টরের তাতে লই যাব লাগে অ দিয়ক মুনু উঠা কিবা খাই লওয়া মুনু উঠা মাত কিয় দিয়া নাই তাই মুনু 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 হে ভগবান তুমি মোর কিহৰ পৰীক্ষা লৈ আছা মোৰ ইমান জ্বৰ উঠি গৈছে মই কি ভুল কৰিছিলো মই তো তোমাক সদায় পূজা কৰো আজি মোৰ ইমান জ্বৰ কিয় উঠিল ভগবান ভগবান তুমি মোৰ কিহৰ পৰীক্ষা লৈ আছা মই তোমাক ইমান প্ৰাৰ্থনা কৰো মোৰ ছোৱালীটো আজি ইমান জ্বৰ উঠি আছে তুমি সোনকালে তাইক ভাল কৰি দিয়া না যদি তুমি মোৰ ছোৱালীটো সোনকালে ভাল কৰি নিদিয়া নহয় মই আজি একোৱেই নাখাওঁ মই পানীও গ্ৰহণ নকৰো আজি মই ইয়াতে আজি মাথা মাৰি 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 প্ৰাণ ত্যাগ কৰি দিম ভগৱান মা মই ভাল পাই গলো মুনু তুমি ভাল পাই গলা ভগৱান তোমাৰ বহুত বহুত ধন্যবাদ মহে কামুৰিছে ডোন্ট ৱৰি আমাৰ লগত আছে গেট আউট যিয়ে মহক কোনালৈকে গৈ ধাপাং ধিপিংকৈ খোজ মাৰি গেট আউট কৰি দিয়ে মহকেইটাৰ উৎপাতৰ কাৰণে শান্তি নহয় এই গধূলিটো হবাই নাপায় ছোৱালীকেইটাক ভালকৈ পঢ়িবাও নেদে খেলবাও নেদে কাম ৰবা এইবাৰ হলে ৰহ মোৰ লগত গেট আউট আছে ৰলগে দম